অসম অরুণাচল সীমান্তৰ লেখাপানীত নিৰীহৰ ওপৰত সেনাৰ সন্ত্ৰাস। জনতাই প্ৰশাসনক বিচাৰিলে উচিত নিয়ে। জাগুনৰ উজনি ফানিঙত নিৰী যুৱকক মাৰপিট কৰাৰ পিছত এইবাৰ পুনৰ টিপং অঞ্চলত টিপংস্থিত সেনাই মহিলাসহ নিৰী যুৱকক মাৰধৰ কৰা অভিযোগ উত্থাপিত হৈছে। ভুক্তভোগীসহ টিপঙৰ ৰাইজে লেখাপানী আৰক্ষী থানাক ঘেৰাও কাৰ্যসূচী হাতত লৈছে। উচিত ন্যায় বিচাৰি লেখাপানী থানাত সেনাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে ভুক্তভোগী জনতাই। অসম অৰুণাচল সীমান্তৰ লেখাপানীত সেনাৰ অসম ৰাইফলছে চলাইছে নিৰী লোকৰ ওপৰত অত্যাচাৰ। নিৰী লোকৰ ওপৰত মাৰধৰ কৰি ৰাইজ বাৰম্বাৰ ৰোখৰ বলি হৈছে টিপঙৰ 23 নং অসম ৰাইফলছৰ সেনা শিবিৰত। লেখাপানী আৰক্ষী থানাৰ অন্তৰ্গত উজনি ফানিঙত মাত্ৰ কেইদিনমানৰ আগতে সেনাই নিৰী যুৱকক অতি নিৰ্মমভাৱে মাৰপিট কৰি ৰাইজৰ ৰোখৰ বলি হোৱাৰ পিছতে এইবাৰ পুনৰ একেটা শিবিৰৰ সেনাই শুক্ৰবাৰে নিশা অতি নিৰ্মমভাৱে কেইবাজনো যুৱকসহ মহিলাক মাৰপিট কৰে টিপং ঢালাইত। উল্লেখ্য যে টিপং ফায়াৰী ৰেঞ্জ, টিপং চালিৰ 12 নম্বৰ, 14 নম্বৰ আদি ঠাইত বৰ্তমান ক্ষিপ্ৰগতিত আৰম্ভ হৈছে চোৰাং কয়লাৰ অবৈধ মুক্ত খনন, যাৰ বাবে মাৰ্ঘেৰিটা বিধায়কৰ একাংশ ঘনিষ্ঠ কয়লা মাফিয়াই টিপং ঢালাইত গেট বহুৱাই চোৰাং কয়লা খননৰ বাবে টিপং চালিলৈ যোৱা সকলো ফকলেণ্ডৰ বাবে নিজে নীতি নিয়ম তৈয়াৰ কৰি ৰাখিছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। ঘৰ মানুহটো চালে, চালেতো ইয়াক মাৰি আছে, মাৰিছে, মই ওলালোঁ, মোক ঘূৰিয়াই দিলে, বুকুত ধৰি কিনে মোক ঘূৰিয়াই দিলে। কোনে ধৰিলে? আৰ্মীখিনি আপোনাক? আপোনাক মাৰিছে? মাৰিলে মোক। তেতিয়া মোৰ ভাইটি আহিলে, মোৰ ভাইটি ভাত খাই আছিলে, ভাইটি আহিলে, ভাত খাই আছিলে, আহিলে তাত থালি চালি ঘূৰিয়াই দিলে, ইয়াক মাৰি কিনে মাৰি। কেইজন আছিলে? এতিয়া তিনিজন আছিলে। তিনিজন আছিলে? তিনিজন আছিলে। মানে আর্মি ড্রেসত আছে? আর্মি ড্রেস। মানে আর্মি ড্রেসত থকা মানুহ হয় নে আর্মি হয়? আর্মি হয়। আর্মি হয়। আৰু আপুনি কত কত দুখ পাইছে? মুখত বুকুত ধৰি কিনে, বুকুত ধৰি কিনে গিৰাই দিছিল ইয়াত পাইছো, কৰিলো মই। আচ্ছা, এতিয়া আপোনালোকে যে থানালৈ আহিছে, আপোনালোকে কিয় আহিছে থানালৈ? মানে কি লাগে আপোনালোকে? বিচাৰ কৰিব আহিছো। আপোনালোকে থানাত কিবা এজাহাৰ দিছে নেকি? মাৰিলে নাম কি ক'ব? মোক মাৰিছে, মোৰ নাম অলপ চাংমাই, তাৰপৰা মাৰিছে আমাৰ প্ৰশান্ত কোঁৱৰ, মোৰ দাদাই হয়, তাৰপৰা অৰুণ চেত্ৰীহেঁত, তাৰপৰা অনন্ত শইকীয়া, তাৰপৰা এই বাইদেউ আছে সাবিত্ৰী ভূমিজ, তেখেতৰ হাজবেণ্ড বিষ্ণু ভূমিজ, আমাৰ 6জন মানুহক মাৰিছোঁ। আজি আপোনালোকে যে থানালৈ আহিছে কিয়? মই থানালৈ আহিছোঁ ছাৰ, আমাক আইনৰ পৰা ন্যায় লাগে, তেখেত এখন প্ৰশাসনৰ মানুহ হয়, আমাক সহায় কৰিব লাগে, কিন্তু আমাক মাৰিছে, আমাৰ ভুল নথকাকৈ আমাক মাৰিছে, আমাক ন্যায় লাগে। তেখেতলোকে মাৰিব লাগে কাৰোবাক, মাৰিছে কাৰোবাক, আমি কি ভুল কৰিলোঁ? ধুনীয়া জংঘলত বেলেগ বেলেগ মানুহ আছে, তেখেতক ধৰক, তেখেতক মাৰক, তেখেতৰ লগত সেইখন এটা পোৱা হৈছে, তেখেতলোকে আমাক মাৰিছে, আমিতো কোনো উগ্ৰবাদী নহয়, কাৰোবাৰ আমি ঘৰতে ডকাই ডুক কৰিব যোৱা নাই, আমাক তেখেতলোকে মাৰিছে কিয়? যদি আমাৰ হিচাপে লগ মাৰে, কালি পৰহি যে দুনীয়াবাৰ মানুহ আলফাত সোমাইছে, কিয় সোমাইছে আমাৰ নিচিনা ল'ৰাবিলাক? সেই সেনেকুৱা এবোৰ লগালে সোমাইছে, আজি মোক পাইছে, মোৰ মনত আঘাত পাইছোঁ, কালি মই গুচি যাব পাৰোঁ, ফূৰ্তি কৰা নাই, মনত আঘাত লাগিছে, মোক ন্যায় লাগে। এই গোটেই আৰ্মি কেম্পটোক, এই গোটেই পল্টনটোক আমাৰ টিপঙৰ পৰা বেগ লাগে, মোক টিপঙৰ এইটো পল্টন আমাক নালাগে, বেলেগ পল্টন বহাওক, হয়তো আৰ্মি কেম্প উঠাই দিয়ক, আমাক কোনো আপত্তি নাই, কিন্তু সেইখিনি আৰ্মি আমাক টিপঙত নালাগে। মই আইনৰ পৰা মই ইমানটোৱে সহায় হ'বতো বিচাৰোঁ, যাতে মোৰ লগত আইনে ইমানখিনি লগ দিয়ে। আজিহা দিছোঁ আমি, আমাক সেই আৰ্মি কেম্পটো তাৰপৰা বেগ লাগে, আমাক সেইটো আৰ্মি কেম্পৰ এটা এজনৰ মানুহ তাত নালাগে, লাগিলে বেলেগ আৰ্মি থওক, আমাক কোনো আপত্তি নাই। এই আছাম ৰাইফল লোক তাৰপৰা বেগ কৰিব লাগে, কিমান নম্বৰ আছাম ৰাইফল নাজানো, আছাম ৰাইফল বুলি গম পাওঁ, এই আছাম ৰাইফল বেগ কৰিব লাগে। আমাৰ দাদাৰ দুটা মোবাইল, এখেতৰ এটা মোবাইল, এখেতৰ পাছ আৰু দাদাৰ লাইচেঞ্চ লৈ গৈছে, আমাক সেইখিনি বস্তু ঘূৰাই বজাত আমাৰ ঢালাই জেগাত এটা ল'ৰাই এইটো মেচিনডাল লৈ আহিছে, প্ৰব্লেম এটা, সেই প্ৰব্লেমটো তাক ভৰাব লাগে। তাৰপিছত আমাৰ ঢালাই এইটো মামাকেইটাৰ যিখিনি মাহঁতৰ যিখিনি মেচিন হেৰি আছে, কমিটি আছে, সিহঁতে মেচিনটো মানে ভৰাব নিদিয়ে জেগাটো। তো আমাক কৈছে যে চাবিটো তাত তলা মাৰি থয় সিহঁতে, তো আমাক কৈছে যে চাবিটো দে খুলি দে, আমি কৈছোঁ যে আমি নাজানো, তহঁতি কথা পাতি লৈ থাকিব লগত, যদি কথা পাতি দিয়ে তহঁতি লৈ গুচি যাবি। তো সেইটো তাৰপিছত সেই ৰাম প্ৰজন ল'ৰাটোৱে এজন মানুহৰ লগত কথা পাতালে, তেওঁ চিঅ' চিঅ' টিপং চিঅ' বুলি ক'লে, টিপং চিঅ' বুলি কৈ কিনে তেওঁ
কৈছে যে মোৰ মেচিনে বন্ধৰ মেচিনে সোমাব দিয়ে। তো আমি ক'লোঁ যে আমি নাজানো, এইটো আপোনালোকে মাছ দালো আপুনি মানে কথা পাতি লওক, তেওঁলোকে যদি সোমাবলৈ দিয়ে আপোনালোকে সোমাই যাওক। সিমান্ত কৰি কিনে আমি গুচি গ'লোঁ। গৈ কিনে মই আমি দুটা আহি বহি আছোঁ, আহি কিনে জাষ্ট 10 মিনিটৰ পিছত তেওঁলোক আহিছে। আমি ড্ৰেছপিনি আহি 3 জন আহিছে, ড্ৰেছপিনি আহিছে আহি কিনে চিধা আমাৰ ভোট পোষ নাই, চিধা এখন গাড়ী কাৰ হয়, মোৰ গাড়ী বুলি এখন আছিল, আগফালে আছিল গাড়ী কাৰ হয়, এখন বাইক কাৰ দিলে এইফালে মোৰ বাইক, মই ক'লোঁ মোৰ গাড়ী হয়, গাড়ী পালে এখন এখন বাইক হয়, তাৰ সেইটো কাৰণে দুটা আমাৰলৈকে প্ৰমাৰিব লাগিব। মাৰি কিনে সুধিছে তহঁতি মেচিনৰ কেলে নাই চাবি দে গৈছে। আমি পিছিয়ে আমি নাজানো, আমি চাওঁ আমাৰ আমাৰ হাতত চাবি নাথাকে আৰু আমি সেইবোৰ নাজানো সেইবোৰ কথা। তেওঁলোকে একো সোধ পোষ নাই যে আমাৰ দুটাকে মাৰি আছে, আধা ঘণ্টাৰ ওপৰত মাৰিছে, 40 মিনিট নন ষ্টপ মাৰিছোঁ। এই কোনে মাৰিলে, কোন হয় মৰা মানুহ? আমি কিনে ক'ৰ আৰ্মি দানা আৰ্মি ধাৰাই কেন্দ্ৰ ঢালাই মানে কোন জেগা? দীপং ঢালাই। ৰাতি কিমান? ৰাতিপুৱা কৰি 11টা মান মাৰিছে, যোৱাকালি ৰাতি। আৰু কেনেকৈ মাৰিছে, কি দি মাৰিছে? ৰাইট আৰ্ম ব্ৰেক লৈছে, দি মাৰিছে আৰু বহি আছে, পেট আৰু গুৰি মাৰিছে বন্দুকৰ বট। আৰু আৰু কিবা কৈছে নেকি আৰ্মি? তেওঁলোকে এইটোৱে কৈছে যে আমাৰ মোৰ আমাৰ মেচিন, আমাৰ ল'ৰাৰ মেচিন, মোৰ বন্ধাৰ মেচিন কেলৈ সোমাব লাগে তাত? সেই ল'ৰাজনৰ নাম কি যিজনৰ মেচিন সোমাবলৈ? আমি মানে শুনা মতে অলপ দিনৰ আগত আত্মসমৰ্পণ, অলপ দিনৰ আগতে আৰ্মিত ভৰিছিল ৰাম প্ৰধানৰ পুতেক ঋকি প্ৰধানে মেচিন সোমাবলৈ লৈছিলে সোমাব লৈছিলে তো আমি কটা মাৰি থকাৰ কাৰণে আমাক চাবি কৈছিলে, আমি কোনো আমি নাজানো, মাজিধান ল'ৰাখিনি চাবি সিহঁতৰ সেইটো কাৰণে সিহঁতে সোমাব নিদিয়ে, সিহঁতৰ গোটেইখিনি সিহঁতে সোমাই লৈ গৈছিল। তো সেইটো কোৱাৰ কাৰণে হেৰি তালা মাৰি থোৱাৰ কাৰণে সি বুলি কয় কেম্পৰ কৈছিল কৈছে মানে সোমাব কামৰ জেগা আছে, তাত এখন গেট বনাই থয় যাতে নিজৰ মাটিত মানে মানুহ নিজৰ বাউণ্ডেৰী